লিডটো আছোঁ। এইটো যিটো এতিয়া ফোৰ টাউনৰ যিটো আপোনাৰ ৰিজাল্ট আহিলে, এইটো কমপ্লিট মাইনৰিটি এৰিয়াৰ, এইটো আমি তাত হাৰিছোঁ। হাৰিছোঁ যদি আমি লিডাৰ আছোঁ। মই যোৱা বছৰ সেইটো ইলেকশ্যনত মই পাৰ্লিয়ামেণ্টত 28 ভোট পাইছিলোঁ আৰু এইবাৰ 3600, তাৰমানে প্ৰায় 800 ভোট আমাৰ বেছি আহিছে। সেইটোত আমি লাভত আছোঁ বা আমি তাত প্ৰফিটত আছোঁ বা আমি তাত জিকিছোঁ তাত। গতিকে ইয়াৰ পিছৰ চেণ্টাৰবিলাক চাব। আৰু কংগ্ৰেছৰ এছেছমেণ্ট যদি চাওঁ, আমি আমাৰ হাতত যিটো খবৰ আছে যে জৰাবাৰীত জিপি তেওঁলোকে 3000, খুব সম্ভৱ বিজেপিক 3000মান ভোটহে দিছিলে। নহয় এতিয়া এতিয়া আমি 3600 ভোট পাইছোঁ আমি তাত। আমি 600 ভোটটো বেছিকৈ পাইছোঁ। মানে কংগ্ৰেছে ধৰাতকৈ আপোনাক আমি বেছিকৈ ভোট পাইছোঁ। তেওঁলোকৰ এছেছমেণ্ট কি আছে মই নাজানো, কিন্তু আমি সিমানে ধৰিছিলোঁ। আমি জৰাবাৰী জিপিটোত আমি 3200 ভোট আমি পাম বুলি ভাবিছিলোঁ, কিন্তু 3600 ভোট পাইছোঁ। এতিয়া মণ্ডলৰ কথা যদি পাতোঁ, বাগমৰা মণ্ডল আৰু বিহালী মণ্ডল কেনেকুৱা কি দেখে? নাই, এতিয়া বাগমৰা মণ্ডল য'ত আমাৰ ভয় আছিলে তাত আমি জিকি আছোঁ। এতিয়া য'ত আমাৰ ভাল হ'ব তাত আৰু বেছিকৈ ভাল হ'ব, ভাল হ'ব। তেওঁ ৰঞ্জিত দত্তই কৈছে যে যিহেতু বাগমৰা মণ্ডলৰ ক্ষেত্ৰত, যে বাগমৰা মণ্ডলত যিহেতু জয়ন্ত বৰাৰ নিজৰ ঘৰ, গতিকে বাগমৰা মণ্ডলত যদি বিজেপিয়ে ভবাতকৈ তেওঁলোকে বেছি ভোট পাইছোঁ বুলি তেওঁলোকে কৈছে। আৰু বিহালী মণ্ডল যেতিয়া আৰম্ভ হ'ব, বিহালী মণ্ডলত তেওঁলোকৰ অগ্ৰগতি, বিহালী মণ্ডলক লৈ কিন্তু দাবী আৰু ষ্টুডিঅ'ত ৰঞ্জীৱ শৰ্মা কনফিডেণ্ট হৈ আছে। ৰাজু বৰুৱা, মই ৰঞ্জীৱ শৰ্মাৰ ওচৰলৈ যাম। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।